নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত 30 সাইজৰ ডবল কটৰী বেল ব্লাউজ এখনত পেপাৰৰ কাটিং কৰি দেখুৱাম। এতিয়া ওপৰত দিয়া চাৰ্টখনৰ মতে মই জখমাবিলাক লৈ যাম। মই প্ৰথমতে পিঠিখন কাটিং কৰিম। এয়া পিঠিখন কাটিবৰ বাবে ব্লাউজখনত দীঘল লাগে 14 ইঞ্চি আৰু 1 ইঞ্চি মই চিলাইৰ কাৰণে লৈছোঁ। 15 ইঞ্চিত এনেকৈ দাগ দিছোঁ আৰু এডাল আস্তানি দিছোঁ। এতিয়া কাণখন ল'ম মই 5 ইঞ্চি, যেহেতু আমাৰ পিঠিখনৰ দীঘলটো বহুত হ'ব, তাৰ কাৰণে মই 5 ইঞ্চি লৈছোঁ। আৰু হাতখন ল'ম মই 5.5 ইঞ্চি আৰু এনেকৈ এডাল মই আস্তানি দিছোঁ। বুকু হৈছে 30 ইঞ্চি। 30ক যদি আমি 4ৰে ভাগ কৰোঁ তেতিয়া আমাৰ 7.5 ইঞ্চি হয় আৰু মই 2 ইঞ্চি এক্সট্ৰা লৈছোঁ আৰু এডাল এনেকৈ আস্তানি দিছোঁ। এতিয়া হাতখনৰ চেপৰ বাবে এয়া মই 1.5 ইঞ্চি লৈছোঁ। এয়া চাওক, মই এনেকৈ 1.5 ইঞ্চি লৈ এয়া লাহে লাহেকৈ হাতৰ এনেকৈ চেপটো দি দিছোঁ আৰু 3 চেণ্টিমিটাৰমান মই ডাউনকৈ দিছোঁ। এতিয়া গলৰ বহলটো লৈছোঁ মই 2 ইঞ্চি আৰু দীঘলটো ল'ম মই 9 ইঞ্চি। আপোনালোকৰ যিমানখিনি পচন্দ হয় সিমানখিনি অনুযায়ী ল'ব পাৰে। মই এইখিনিয়ে লৈছোঁ আৰু এনেকৈ এটা ৰাউণ্ড শ্বেপ দি দিছোঁ, গোল গোলা। এয়া চাওক, মোৰ পিঠিখন হৈ গ'ল জখমাবিলাক লোৱা। এতিয়া মই এইখিনি কাটি দিম। এয়া চাওক, মোৰ পিঠিখন কটা হৈ গ'ল। এতিয়া মই আগফাল ছাইডটো কাটিং কৰিম। আগফালৰ ছাইডটো কাটিবৰ বাবে এয়া মই পিঠিখন এনেকৈ পাতি লৈছোঁ, ধুনীয়াকৈ পাৰি লৈছোঁ। পাৰি লৈ ইয়াৰে চাৰিওফালে মই এনেকৈ আঁচ টানি দিম। এয়া চাওক, মই এনেকৈ আঁচবিলাক টানি আছোঁ। এতিয়া আগফালৰ ছাইডটোৰ কাৰণে মই 1.5 ইঞ্চি বেছি লৈছোঁ আৰু বেছি লৈছোঁ এইকাৰণে যে ইয়াতে মই কোনো কাপোৰ নলগাওঁ আৰু ইয়াতে এটা মটকা দি কিনে মই এইখিনি চিলাই দিম। এয়া চাওক, মোৰ আঁচবিলাক দিয়া হৈ গ'ল। এতিয়া হাতৰ ফালে 0.5 ইঞ্চি মই ভিতৰত দেখি এনেকৈ বেছিকৈ ল'ম। এনেকৈ বেছিকৈ লৈ ইয়াতে মই আগফালৰ হাতৰ চেপটো দি দিম। এয়া চাওক, মই আগফালৰ হাতৰ চাইডটো দি দিছোঁ। এতিয়া আগফালৰ গলৰ দীঘলটো ল'ম মই 6 ইঞ্চি আৰু এনেকৈ এটা ৰাউণ্ড শ্বেপ দি দিছোঁ। এতিয়া ওপৰৰ পৰা বেলৰ কাৰণে, বেলপাতৰ কাৰণে মই 11 ইঞ্চি লৈছোঁ আৰু এনেকৈ আঁচটানি দিছোঁ। এতিয়া কটৰীটোৰ কাৰণে মই 5 ইঞ্চি ল'ম আৰু ইয়াৰে পৰা বেলপাতৰ পৰা ওপৰত দেখি মই 3 ইঞ্চি ল'ম আৰু এনেকৈ আঁচটানি দিম। ইয়াৰ পৰা মই 3 ইঞ্চি লৈছোঁ আৰু ইয়াৰ পৰা মই 3 ইঞ্চি লৈছোঁ। এতিয়া এয়া 5 ইঞ্চি যে লৈছোঁ মই, ইয়াতে মই মাজভাগত মই এনেকৈ এটা দাগ দি লৈছোঁ আৰু এডাল এনেকৈ আঁচটানি দিম। এইটো আমাৰ কটৰী বেলপাতৰ কাৰণে আৰু এয়া মই 1/2 ইঞ্চি ডাউনকৈ দি এয়া এইফালে আৰু এইফালে মই এনেকৈ আঁচবিলাক টানি দিছোঁ আৰু এনেকৈ আঁচডাল টানি দিছোঁ। এতিয়া হাতৰ চেপ্টাৰৰ পৰা মই 2.3 চেণ্টিমিটাৰ 2 ইঞ্চি আৰু 3 চেণ্টিমিটাৰ এনেকৈ লৈ আৰু ইয়াৰ গলৰ পৰা মই 1 ইঞ্চি লৈছোঁ। 1 ইঞ্চি লৈ এনে ডট কৰি মই এয়া কটৰীৰ শ্বেপটো লাহে লাহেকৈ দি দিছোঁ। এয়া চাওক, আৰু
বেল পাতৰ পৰা মই এয়া হাফ ইঞ্চি ওপৰত দেখি দি মই এনেকৈ বেলৰ শ্বেপটো দি দিছোঁ। এতিয়া হৈ গ'ল মোৰ আগফালৰ ছাইডটো। এতিয়া মই এইখিনি গোটেইখিনি কাটি দিম। এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল আইকনটো বজাই ৰাখিব, যাতে মই ভিডিঅ'বিলাক আপলোড দিয়াৰ লগে লগে আপোনালোকে পাই যায়। তাৰ কাৰণে বেল আইকনটো বজাই ৰাখিব। এয়া চাওক, মোৰ আগফালৰ ছাইডটো কটা হৈ গ'ল আৰু এতিয়া মই কটুৰিটো ডাঙৰ কৰিম। যেহেতু কটুৰিটো ডাঙৰ কৰিব লাগে, তাৰ কাৰণে এয়া মই কটুৰিটো ডাঙৰ কৰিবৰ কাৰণে এয়া পেপাৰখন মই এনেকৈ পাতি লৈছোঁ। পাতি লৈ ইয়াৰ চাৰিওফালে মই এনেকৈ আঁচ টানি দিছোঁ। এয়া চাওক, মই এনেকৈ আঁচ টানা হৈ গ'ল। এইবাৰ মই এতিয়া কটুৰিটো এইফালে 1 ইঞ্চি ল'ম আৰু এইফালে মই 1 ইঞ্চি ল'ম আৰু এইফালে ওপৰত দেখি মই আধা ইঞ্চি ল'ম আৰু এইফালে মই আধা ইঞ্চি ল'ম আৰু এডাল এনেকৈ আঁচ টানি দিম আৰু এইফালে মই কটুৰিৰ শ্বেপটো এনেকৈ লাহে লাহেকৈ দি দিছোঁ। এতিয়া কটুৰিটোৰ মই ইয়াৰ চাওক জোখ লৈছোঁ 7 ইঞ্চি হৈছে আৰু ইয়াৰ মাজতে মই এনেকৈ এটা দাগ দিছোঁ আৰু ইয়াৰে পৰা মই 1 ইঞ্চি ল'ম ডাউনত আৰু এইফালৰ পৰা মই আধা ইঞ্চি ল'ম আৰু এইফালৰ পৰা মই আধা ইঞ্চি ল'ম আৰু এনেকৈ আঁচ টানি দিম। এয়া চাওক, মোৰ কটুৰিটোৰ জোখবিলাক লোৱা হৈ গ'ল। এতিয়া মই এইখিনি কাটি দিম। এয়া হৈ গ'ল মোৰ কটুৰিটো। এতিয়া কটুৰি বেলপাতৰ কাৰণে এয়া জোখটো মই লৈছোঁ 7 ইঞ্চি। এতিয়া 7 ইঞ্চিত মই এনেকৈ ল'ম কটুৰি বেলপাতৰ কাৰণে আৰু ওপৰত দেখি মই 4 ইঞ্চি ল'ম। এয়া চাওক, মই এনেকৈ 4 ইঞ্চি লৈছোঁ আৰু এইফালে মই 4 ইঞ্চি ল'ম আৰু এনেকৈ এডাল আঁচ টানি দিম। এতিয়া ইয়াৰে পৰা মই 1 ইঞ্চি লৈছোঁ আৰু ইয়াৰ পৰা মই 1 ইঞ্চি লৈছোঁ আৰু এয়া যে কটুৰিটো আছে নহয়, এই কটুৰিটো মই এনেকৈ পাৰি লৈছোঁ। পাৰি লৈ ইয়াৰ এনেকৈ মই মিলাই দিছোঁ। এয়া চাওক, সমান হৈছে এইটো আমাৰ। এনেকৈ মই মিলাই দিছোঁ আৰু এতিয়া তলত দেখি ভিডিঅ'টো দেখিবলৈ পোৱা নাই, এয়া মই আধা ইঞ্চি লৈছোঁ বেলপাতৰ কাৰণে আৰু এয়া মই 2.5 ইঞ্চি দি কিনে এয়া কটুৰি বেলপাতৰ শ্বেপটো দি দিছোঁ। এয়া হৈ গ'ল মোৰ। এতিয়া মই এইখিনি কাটি দিছোঁ। এতিয়া মই হাতখন কাটিং কৰিম। হাতখন কাটিবৰ বাবে এয়া মই দুটা ভাঁজকৈ লৈছোঁ। এয়া সন্মুখৰ ফালে মোৰ বন্ধ ছাইড আৰু সিফালে মোৰ খোলা ছাইড। এতিয়া বন্ধ ছাইডৰ পৰা মই জোখটো লৈছোঁ। প্লাছ হাতখনৰ দীঘল লৈছোঁ মই 9 ইঞ্চি আৰু ডাউনত ল'ম মই 3 ইঞ্চি আৰু এনেকৈ এডাল আঁচ টানি দিছোঁ। এতিয়া হাতৰ বাহু লাগে 5 ইঞ্চি আৰু 2 ইঞ্চি মই এক্সট্ৰা ল'ম। এতিয়া পিঠিখনৰ হাতখনৰ মই এয়া জোখটো লৈছোঁ। এয়া 6 ইঞ্চি হৈছে, 6.5 ইঞ্চি। মই এনেকৈ 6 ইঞ্চি দিছোঁ, 6 ইঞ্চি হৈছে। আৰু 2 ইঞ্চি লৈছোঁ আৰু এইফালে মই 1 ইঞ্চি লৈছোঁ আৰু এনেকৈ আঁচ টানি দি আৰু এইফালে মই এনেকৈ আঁচ টানি দিছোঁ। এতিয়া হাতৰ শ্বেপটো মই এয়া দি দিছোঁ। আৰু ব্লাউজৰ চিলাই ভিডিঅ'বিলাক যদি আপোনালোকে চাব খোজে তেতিয়াহ'লে আপোনালোকে মোৰ লাইভত যাই চাব পাৰে। মোৰ লাইভত মই লাইভ ভিডিঅ' বনাওঁ ব্লাউজ চিলাই কৰাবিলাক, আপোনালোকে লাইভ ভিডিঅ'ত চাব পাৰে। এয়া চাওক, মই হাতখন কটা হৈ গ'ল।
এতিয়া মই আগফালৰ হাতৰ চেপৰ কাৰণে এয়া চাওক আধা ইঞ্চি মই ভিতৰত দেখি সোমোৱাই দি এনেকৈ আঁচটানি দিছোঁ। আঁচটানি দি মই এইখিনি কাটি দিম। কেনেকুৱা পালে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই এটা কমেণ্ট কৰি জনাব আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া চাওক মোৰ ব্লাউজখন কটা হৈ গ'ল। নেক্সট ভিডিঅ'ত লগ পাম।